এইবাৰ নুমলীগড়ৰ অবৈধ শিলবালি মহলত বন্যহস্তীৰ উপদ্ৰৱ। বন্যহস্তীৰ আক্ৰমণত দুজনকৈ শ্ৰমিকৰ মৃত্যু হোৱাৰ উপৰিও আহত হয় কেইবাজনো। নুমলীগড়ৰ কালিয়নী নৈত শিলবালিৰ অবৈধ মহলৰ এটা বহাত অতৰ্কিতে আক্ৰমণ কৰে এটা বন্যহস্তীয়ে। ইয়াৰ পিছতেই পোহৰলৈ আহে মহলটোত চলি থকা নানান অবৈধ কাৰ্যকলাপৰ। ঘটনাস্থলীত গোলাঘাটৰ বন সংমণ্ডল প্ৰাধিকাৰী সচিন কুমাৰ ঠাকুৰীয়া উপস্থিত হৈ উদ্ধাৰ কৰে শিলবালি খননত ব্যৱহৃত বহু সামগ্ৰী। কালিয়নী নৈৰ পাৰৰ ভাংবাৰী অঞ্চলত নিশা বন্যহস্তীৰ আক্ৰমণত থিতাতে নিহত হয় এজন শ্ৰমিক। আক্ৰমণত আন তিনিজন লোকো গুৰুতৰভাৱে আহত হয়। গুৰুতৰভাৱে আহত হোৱাসকলক ততাতৈয়াকৈ যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয় যদিও মহম্মদ ইছলামউদ্দিন নামৰ এজন শ্ৰমিকৰ তাতেই মৃত্যু ঘটে। আনহাতে মহম্মদ আনোৱাৰ হুছেইন, মহম্মদ কুতুলাই বৰ্তমানো মৃত্যুৰে যুঁজিছে চিকিৎসালয়ত। ইফালে ঘটনাৰ খবৰ পাই DFO ঠাকুৰীয়া ঘটনাস্থলীত উপস্থিত হৈ সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে। সমগ্ৰ অঞ্চলটোত দীৰ্ঘদিনে একাংশ বালি মাফিয়াই চোৰাংকৈ বাহিৰৰ লোক আনি খনন কাৰ্য চলাই অহাৰ অভিযোগ উত্থাপন হৈ আহিছে যদিও কাণসাৰ নাই কিন্তু DFO গৰাকীৰ। কিন্তু আজি উক্ত স্থানত শিলবালি অবৈধ খনন চলি থকাৰ কথা অকপতে স্বীকাৰ কৰে DFO গৰাকীয়ে। এক তাৰিখে নিশা 5 নম্বৰ উংমঙত হৈ গ'ল আজি সেই একে ঘটনা। আৰু মই চবলি একেই ছিংগল এলিফেণ্ট লোন এলিফেণ্ট তাৰ মুভমেণ্টটো ডিটেক্ট কৰা বহুত দিগদাৰ। আৰু ঠাণ্ডা দিন চাৰিওপিনে কুঁৱলি থাকে। যোৱাকালি এইটো ওলাইছিলে আপোনাৰ অন্য এটা ঠাইত, তাৰপৰা আমাৰ ষ্টাফে খেদিলে। খেদাৰ পিছত কুঁৱলিৰ কাৰণে ইহঁতে গম নাপালে কোনপিনে আহিলে। আহি ইয়াত ঘটনাটো বোলে প্ৰায় ৰাতি 1টামান বজাত। বেলচা ভিতৰত আছে বুলি কৈছে, নিশ্চয় এইবিলাক মানুহে ইলিগেল কামত কোনোবাই এংগেজ কৰি আছে। মহল আছিলে, মহলটো শেষ হৈ গ'ল, এক্সপায়াৰ কৰিছে। এইটো চিন্তাৰ বিষয়, এইটো নিশ্চয় এইবিলাক মানুহক সেনেকুৱা কামতেই এংগেজ কৰিছে। আমি চেষ্টা কৰিম এইটো কেনেকুৱা কি আছে, যে 3জন মানুহ ইঞ্জিয়'ৰ হৈ আছে, তেওঁলোকক খোজ কৰিম। ইঞ্জিয়'ৰ হৈ তেওঁলোকে যোৰহাট মেডিকেল কলেজ আছে। এইটো মই খবৰ নাপাওঁ, কিন্তু ইয়াত মই মানুহৰ লগত কথা পাতি যি 2 এজন খেতিয়ক লগ পাইছোঁ, তেওঁলোকেতো ৰখা নাই। আৰু ইয়াত মুখতে এখন আমি আমাৰ ৰাতি ষ্টাফ আহিছিলে ডেড বডি ৰেস্কিউ কৰিব, তেতিয়া কোনো গেট টেটৰ মানে হেৰি নাছিলে, গেট খোলা আছিলে। কিন্তু এতিয়া আমি ৰাতিপুৱা দেখা পাইছোঁ যে তাত মানে গেটখন বন্ধ কৰি থৈ দিছে। মোৰ অলপ ডাউট হৈছে যে ইয়াতে কিবা ইলিগেল এক্টিভিটি চলি থাকে। মৰ্ণিং মানে আমাৰ চিফ ৱাইল্ড লাইফ ৱাৰ্ডেনৰ লগত মানে মেছেজ দিলোঁ, আমি চাওঁ তাক যদি আমি ধৰিব পাৰোঁ, কেপচাৰ কৰিব পাৰি। কিন্তু বহুত ধৰণৰ টেকনিকেল কথা আহে। তো এতিয়া এজন আমাৰ হাতীৰ এজন এক্সপাৰ্ট আহিব, গোটেইখিনি বস্তু ষ্টাডি কৰিম। আজিৰ এই ঘটনাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিশিষ্ট পৰিৱেশ কৰ্মী তথা জননী লাইভৰ মুখ্য সম্পাদক অপূৰ্ব বল্লভ গোস্বামীয়ে। গোলাঘাট জিলাৰ কালিয়নী নদীৰ ভাংবাৰীত যি ঘটনা সংঘটিত হ'ল, বন্যহস্তীয়ে দুজনকৈ আক্ৰমণত দুজনকৈ লোকৰ মৃত্যু হ'ল, 3জন গুৰুতৰ হৈ আহত হৈ এজন সংকটজনক অৱস্থাত আছে। আৰু এই কালিয়নী নদীত বা দৈগুং নদী, ধনশিৰি নদীত এই যে অবৈধ যিটো বালি মাফিয়া, শিল মাফিয়াৰ যি কাৰ্যকলাপ, এই সম্পৰ্কে ধাৰাবাহিকভাৱে বাতৰি পৰিৱেশন হৈ আছে। এই ক্ষেত্ৰত আমি ভাবোঁ গোলাঘাটৰ বনসংমণ্ডলগৰাকী সম্পূৰ্ণ জগৰীয়া, কিয়নো ইয়াৰ পূৰ্বৰ বনসংমণ্ডলগৰাকীয়ে একেধৰণৰ প্ৰক্ৰিয়া এক ঠিকাদাৰী প্ৰথাত বন বিভাগ চলাই থাকে, কাৰণ যিটো আচলতে চিণ্ডিকেট ইয়াত। আৰু এইকাৰণে কওঁ, আজি চক স্বয়ং DFOগৰাকীয়ে স্বীকাৰ কৰিছে যে কালিয়নী নদীত এই যিসমূহ অঞ্চলত এই অবৈধ বালি খনন হৈ আছে তাত কোনো ধৰণৰ মহল নাই, এই সম্পূৰ্ণ অবৈধ বুলি তেখেতে স্বীকাৰ কৰিছে। যদি বনসংমণ্ডল প্ৰাধিকাৰীকে জানে এই অবৈধ বুলি, তে ইয়াক চলাই থাকিবলৈ কিয় দিছে অনুমতি? কাৰণ কাষত নুমলীগড়ৰ তাত বিট অফিচ আছে, আৰু একে সময়তে এই দৈগুং নদীৰ যিটো বুকিয়াল বিট আছে, আৰু ধনশিৰি নদীৰ কাষৰ সেই নুমলীগড় বিটৰ অন্তৰ্গত। এইটো এটা আচলতে এটা চিণ্ডিকেট ঠিকাদাৰী প্ৰথাত চলি আছে। আৰু আমি বনসংমণ্ডল প্ৰাধিকাৰী এই ধৰণৰ যিটো চিণ্ডিকেট এইটো তৎকালীনভাৱে বন্ধ কৰিব লাগে। আৰু বন্যহস্তীয়ে পানী খাবলৈ আহে তাত, কাৰণ কাষত নামবৰ দৈগুং বন্যপ্ৰাণী অভয়াৰণ্য আছে, কাৰণ বন্যহস্তী আহিব পানী খাবলৈ। গতিকে ইয়াত এনেধৰণৰ এই বন্যপ্ৰাণীৰ যিটো আচলতে সংৰক্ষণ, স্বয়ং বন বিভাগেই যেতিয়া বনজ সম্পদ সংৰক্ষণত তেওঁলোক সম্পূৰ্ণ ব্যৰ্থ হৈছে, কাৰণ নামবৰ নদীটো গছ কটা চলি আছে। আজি নামবৰ নদীৰ আশে পাশে এখন নামবৰ দৈগুং বন্যপ্ৰাণী অভয়াৰণ্য, এখন বন্যপ্ৰাণী অভয়াৰণ্যৰ যিটো আন্তঃগাঁথনি থাকিব লাগে সেই আন্তঃগাঁথনি নাই। কিন্তু তথাপিও বন বিভাগৰ যিটো দায়িত্ব সেইটো কোনো পালন কৰা নাই, যাৰ কাৰণে অবৈধ গছ কটা এতিয়াও চলি আছে। এখন বন্যপ্ৰাণী অভয়াৰণ্যত
এনেধৰণৰ অবৈধ গছস্থলী থকাৰ পিছত আজি যি ধৰণৰ দুজনকলৈ মৃত্যুমুখত পৰিলে এই আজি স্বয়ং বন বিভাগৰ সম্পূৰ্ণ নিষ্ক্ৰিয়তাৰ বাবে আমি এইকাৰণেই কৈছোঁ যে গোলাঘাটৰ বন বিভাগ সক্ৰিয় হ'ব লাগে আৰু এইটো মুখ্যমন্ত্ৰী আছিলে এইটো হস্তক্ষেপ কৰিব লাগে। জননী লাইভে কালিয়নী দৈগ্ৰুং আৰু ধনশিৰ নদীত চলি অহা অবৈধ শিলবালি খননৰ বিৰুদ্ধে বিভিন্ন সময়ত সংবাদ পৰিৱেশন কৰি আহিছে। সমগ্র বিষয়টো দীর্ঘদিনে বিভাগীয় কর্তৃপক্ষর মৌনতায় এক রহস্যর সূত্রপাত ঘটাইছে। ব্যুরো রিপোর্ট, জননী লাইভ।